মই বাগৰি থানাৰ টংকেশ্বৰ বৰুৱা হয়। আজি পুৱা 8টামানত আমি খবৰ পালোঁ যে এনেকৈ গাড়ী এখন এক্সিডেণ্ট হৈছে। পিছত ঘটনাস্থলীত আহিলোঁ, আহি গম পোৱা হ'ল যে তাত এজন ল'ৰা তেনেকৈ জখম হোৱা নাই, সেই গাড়ীখনতে বহি অহা শচীন্দ্ৰ বৰদলৈ বুলি, আৰু গাড়ীখন মানে কিবা টোপনি জালতেই হওক এনেই বেলেগ গাড়ীত মৰা নাই, কিন্তু শ্লিপ হৈ পেলাই প্ৰায় একঁকাল পানীত গাড়ীখন পাল্টি খাই পৰি গ'ল। তাতে চাৰিজন লোক আছিলে, এই চাৰিজন লোকৰ ভিতৰত ৰোহিত দাস বুলি এজন আছিলে, আৰু অংকুৰ দাস বুলি এজন আছিলে, তাৰপিছত ঋষভ দাস বুলি এজন আছিলে, তাৰপিছত ৰাহুল সেনাপতি বুলি এজন আছিলে। এটাকেইজনৰ বয়স 25ৰ ভিতৰত, মানে 20ৰ পৰা 25ৰ ভিতৰত কম বয়সীয়া হেৰি, আৰু তেখেতসকল ষ্টুডেণ্ট আছিলে। এতিয়া ঘৰত খবৰ দিয়া হৈছে অলৰেডি তেখেতসকলক, তেখেতসকলৰ ঘৰৰ মানুহ আহি আছে। সেই চাৰিজন ডেথ হৈ গ'ল, হস্পিটেল অনাৰ পিছত ডেথ বুলি আমি গম পালোঁ। তেখেতসকলৰ ঘৰ আছিলে যোৰহাটত, যোৰহাটত আহিবলৈ সুবিধাটো নাপালে। এইটো অনুমান মানে টোপনিৰ কাৰণেই হৈছে নেকি, এইটো হৈছে তাত স্থানীয় লোকে কোৱা মতে হৈছে যে এইটো 7:30 বজাত ৰাতিপুৱা সময়ত, কিন্তু আমাক মানে আমি খবৰ পাইছোঁ 8:07 খবৰ পাইছোঁ। আমি খবৰ পাই গাড়ীখনৰ নাম্বাৰটো হৈ গ'লগৈ আপোনাৰ AS023AC8003, হয় মাৰুতি গাড়ী। এতিয়া আমি তেখেতসকলক পি এম কৰিবৰ কাৰণে যোৰহাট BPCHত লৈ যাম নগাঁও, বাতদন্ত অব্যাহত থাকিব। আমাৰ SDPO ছাৰো আহিছে, ঘটনাৰ সংবাদ পাই SDPO ছাৰো ইয়াতে আছে। থেংক ইউ। বয়স কিমান হৈছে?